নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজিৰ কবিতাটো শিৰোনাম হ'ল মোৰ মৰমৰ সুৰ। তুমি আহিলে জীৱনলৈ জোনাক নামে মনে মনে, তোমাৰ হাঁহিৰ পোহৰত হেৰাই যাওঁ মই নিজৰে সপোনত। তুমি মোৰ বুকুৰ সেই সুৰ, যি সুৰে নীৰৱতাও কথা কয়। তুমি মোৰ মনৰ সেই অনুভৱ, যাক শব্দৰে কেতিয়াও বুজাব নোৱাৰা হয়। তোমাৰ নামটো ললেই যেন বুকুৰ মাজত বসন্ত নামে, তোমাৰ কথা ভাবিলেই নীৰৱ ৰাতিও কবিতা হয়। তুমি ওচৰত থাকিলে সময়বোৰ থমকি ৰয়, তুমি আঁতৰি গলে প্ৰতিটো মুহূৰ্ততেই যেন শূন্য হৈ পৰে। মই নাজানো ভাল পোৱা কিমান গভীৰ হ'ব পাৰে, কিন্তু তোমাক ভাল পোৱাৰ পিছত নিজকে হেৰুৱাও যে ইমান মধুৰ হ'ব পাৰে। তুমি মোৰ আশা, তুমি মোৰ অপেক্ষা, তুমি মোৰ সপোনৰ ঠিকনা, আৰু তুমি মোৰ হৃদয়ত বাজি থকা সেই মৰমৰ সুৰ, যি সুৰ কেতিয়াও জীৱনত শেষ নহয়।